আপুনি বাৰু পাহাৰ সাজিব পাৰিব নেকি, কিন্তু এই অসম্ভৱকো যেন সম্ভৱ কৰিছে নলবাৰী এজন ব্যক্তিয়ে। মই উপস্থিত আছোঁ নলবাৰী জিলাৰ কেন্দুকুছিত, আৰু কেন্দুকুছিত এখন মানৱসৃষ্ট পাহাৰে এতিয়া সকলোৰে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। আপুনি যদি এইফালেৰে যায় তেতিয়া এই পাহাৰখন আপোনাৰ চকুত পৰিব। আচলতে নলবাৰী জিলাত কোনো পাহাৰ নাই, এই পাহাৰ নথকা নলবাৰীত তপন দত্ত বৰুৱাই সাজি তুলিছে এখন মানৱসৃষ্ট পাহাৰ। নিজৰ একান্ত প্ৰচেষ্টাত তেওঁ এই পাহাৰখন গঢ়ি তুলিবলৈ সক্ষম হৈছে। মোৰ লগত তপন দত্ত বৰুৱা আছে, কথা পাতিম। পাহাৰৰ ওপৰত আছোঁ, গতিকে এখন মানৱসৃষ্ট পাহাৰ, মানুহে বনোৱা এখন পাহাৰ, কেতিয়াও কোনো কালে নুশুনা এটা কথা, মানুহে জানো পাহাৰ সৃষ্টি কৰিব পাৰে, কিন্তু সেই অসম্ভৱকে যেন তপন দত্ত বৰুৱাই সম্ভৱ কৰি তুলিছে। তপন দত্ত বৰুৱাদা আছে মোৰ লগত, বৰুৱাদাই ক'ব কেনেকৈ আৰম্ভণি কৰিছিল, পৰিকল্পনা কিয় বনালে, পাহাৰ কিয় বনালে? আচলতে পাহাৰৰ লগত প্ৰকৃতিৰ কথাটো খুবেই জড়িত হয়। তেতিয়া আমি 15 চনমানত হেৰি কৰিছোঁ, মই তেতিয়া হেৰি আছিলোঁ 97 মই নীলাচল পাহাৰত মই BSc কৰি আছিলোঁ। তেতিয়া মই মানে LCB কলেজত BSc কৰি থাকোঁতে নীলাচল পাহাৰত আছিলোঁ মই। তো এই পাহাৰৰ প্ৰতি যিটো মৰম, ভালপোৱা বা প্ৰেম বুলি কয় তাত জাগিছিল। তাৰপিছত মই সদায় বুজিছিলোঁ পাহাৰ কি, পাহাৰৰ লগত প্ৰকৃতিৰ লগত কেনেকুৱা সম্বন্ধ। তো তেতিয়া খুব এটা ইচ্ছা আছে যে পাহাৰ, মই নীলাচল পাহাৰত থাকিম, নহয়তো মই ঘৰত এখন পাহাৰ বনাম। তো সেই প্ৰচেষ্টাত পাহাৰ বনালোঁ, কিন্তু ইমান সহজ নহয়। আপুনি এতিয়া ৰাতিপুৱা খিৰিকিৰে উঠিলেই পাহাৰখন দেখো, পাহাৰ দেখো, গতিকে পাহাৰখন মই ওচৰলৈ লৈ আহিলোঁ। কিন্তু পাহাৰ বনাওঁতে ইমান সহজ নাছিল, তথাপিও আমি 15 চনত এবাৰ কৰিলোঁ, 17 চন কৰিলোঁ, 18 চন যেতিয়া কৰিলোঁ খুবেই ভাইৰেল হ'ল। তাৰপিছত প্ৰকৃতি কেনেকৈ আমি বচাব পাৰোঁ, প্ৰকৃতি মানে সংৰক্ষণ কেনেকৈ কৰিব পাৰোঁ, তাৰ ওপৰত পাহাৰটো এটা নিদৰ্শনে এটা প্ৰতীকীয়ে মানে এটা প্ৰতিবাদ, এটা মৌন প্ৰতিবাদ যে মই পাহাৰ বনাইছোঁ তোমাৰ ভাঙাবিলাকে লাজ পোৱা, কিয় পাহাৰবিলাক ভাঙি আছে, প্ৰকৃতি সৃষ্টিত হেৰি কৰা, সৃষ্টিকৰ্তাই কৰি থৈ যোৱা এই পাহাৰবিলাক ইমান প্ৰকৃতিত ইমান প্ৰয়োজন আছে। সকলো ফালে আপুনি পুখুৰী দেখিব, আৰু পুখুৰীৰ পাৰতে এখন পাহাৰ, আৰু পাহাৰত বিভিন্ন ধৰণৰ গছ গছনি গঢ়ি বৰ্তমান হৈ উঠিছে। মই অলপ নামি যাম, আপুনি আহক। তলফালৰ পৰা চালে দেখিব এখন সম্পূৰ্ণ এখন পাহাৰ, আপুনি নামি আহিব লগা হৈছে। আৰু এই পাহাৰখনৰ চাৰিওফালে আচলতে পুখুৰী আছে, আৰু এই পুখুৰীসমূহ, এই পুখুৰীৰ যিসমূহ পাৰ আছে, পাৰসমূহত এতিয়া পৰিভ্ৰমী চৰাইসমূহ আহে, বিভিন্ন ধৰণৰ চৰাই আহে। আৰু তপন দত্ত বৰুৱাই নিজে ক'লে আচলতে তেওঁ নীলাচল পাহাৰৰ কাষতে আছিলে আগতে, গুৱাহাটীত থাকোঁতে, গতিকে নিজৰ ঘৰতে এখন পাহাৰ সৃষ্টি কৰাৰ যিটো ইচ্ছা, সেই ইচ্ছা কিন্তু তেওঁ নিজেই সেয়া সফল কৰিলে। কিমান পাহাৰ কেনেকুৱা, তাৰ পাছত পাহাৰ চাবলৈ মানুহ আহে নাই এতিয়া? একদম পাহাৰ চাবলৈ আহে, মোক বহুতেই চিনি নাপায়, কিন্তু গম পায় নলবাৰী এজন পাহাৰ বনোৱা মানুহ আছে। তেতিয়া মই ক'ম বুলি হয় মই এই কালি এজনক লগ পাইছোঁ, কৈছোঁ আপুনিয়ে নেকি আপোনাৰ পাহাৰটো চাব আহিম। নতুন এটা ধাৰণা, আৰু নতুন ধাৰণাটো কি কৈছে, এটা নতুন হেৰি এটা আনিছে যে এই পাহাৰ যে ধ্বংস কৰিব নালাগে, ধ্বংস কৰাবিলাকে লাজ পাইছে, আৰু প্ৰকৃতিৰ লগত প্ৰকৃতি প্ৰাকৃতিক সৌন্দৰ্য আৰু যিবিলাক পৰিভ্ৰমী চৰাই দেখিছে, দেখিব যে ডাঙৰ ডাঙৰ সাপবিলাকো আশ্ৰয় লৈছে, আৰু আমি ডিষ্টাৰ্ব নকৰোঁ। আমি ডাঙৰ পাহাৰখনত মই সফল হ'লোঁ, এইটো মাটি পাহাৰখন কিছু চাপৰ হৈ গৈছে। প্ৰথমে 150 ফুট বনাইছিলোঁ, তেতিয়া প্ৰায় ধৰি লওক 14 লাখমান টকা খৰচ হৈছিল, কিন্তু যিহেতু মাটিৰে বনোৱা বাহানৰ লাহে লাহে অলপ নামি গৈছে। তো কিন্তু যিখিনি আমাৰ ইয়াতে হেৰি আছে না, কোনো মানে যিটো মানে ভূমিস্খলন হোৱা নাই, লেণ্ডশ্লাইড যিটো হয়, লেণ্ডশ্লাইডটো হোৱা নাই, সেইটোত মই 100% সফল। অৰ্থাৎ মই মাটিৰে নিৰ্মাণ কৰা পাহাৰখন লেণ্ডশ্লাইড নোহোৱাকে মই ৰাখিব পাৰিছোঁ। আমি অকণমান আৰু নামি যাম, আৰু সহযোগী এই পাহাৰৰ কাষৰীয়া যিসমূহ অঞ্চল আছে, এই অঞ্চলসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইদৰে আচলতে পাহাৰখনৰ যিসমূহ কাষৰীয়া অঞ্চল, সেয়াও কিন্তু খুবেই চকুত লগা, আৰু খুবেই চকুত লগা এটা অঞ্চল গঢ়ি তুলিছে। আৰু তপন দত্ত বৰুৱাদাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা আচলতে সফল বুলিয়ে ক'ব লাগিব। তপন দত্ত বৰুৱাই পাহাৰৰ কাষত থাকি ভাল পাইছিল, গতিকে পাহাৰখনে নিজৰ ঘৰৰ কাষলৈ লৈ আহিলে, আৰু বৰ্তমান তেওঁ ৰাতিপুৱা শুই উঠিয়ে পাহাৰখন দেখি পায়, কাৰণ খিৰিকীখন খুলি দিলে বৰুৱাদাৰ ঘৰৰ কাষতে আচলতে পাহাৰ নিজে বনাইছে। গতিকে এতিয়া এই ঠাইডোখৰ কেন্দুকুছিত এই অঞ্চলটো, এই অঞ্চলটো আচলতে আপুনি পাহাৰখন বনালে পাহাৰ চাবলৈ মানুহ আহিব, গতিকে এই যিটো টুৰিজিম যিটো ব্যৱস্থা, যিটো আপোনাৰ পৰ্যটন বুলি কোৱা হয়, পৰ্যটনৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা কৰিছে, নিজাববীয়াকৈ কিবা পৰ্যটনৰ কিবা পৰিকল্পনা কৰিছে নেকি? মোৰ এইটোৰ লগত এতিয়া সংযোজিত পৰিকল্পনাটো হ'ল যে মই গ্ৰাম্য টুৰিজিম হয় বা গ্ৰাম্য যিটো পৰ্যটন, গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰত বা তাৰ লগতে এগ্ৰি টুৰিজিম, কৃষি পৰ্যটনৰ ক্ষেত্ৰত, মানে আহক চাওক, লগে অনুভৱ কৰক কৃষি কোনটো স্তৰত গৈ আছে। খেতি মানে আমি আগতে ভাবিছিলোঁ খেতি মানে খেতিয়কে কিবা কৰি আছে আৰু বিকল্প নাই কাৰণে খেতিটো কৰি আছে, বোলে সেইটো নহয়, খেতিটো বেষ্ট প্ৰফেশ্যন। সেইটো বুজাবৰ কাৰণেতো যেনেকৈ গুৰুজনাই আমাক মাহ প্ৰসাদৰ ব্যৱস্থা কৰিছিল, সেই সময়ত ভকত আহা নাছিল কাৰণে,
তো ময়ো কওঁ সভা সমিতিয়ে কওঁ যে ময়ো এই প্ৰসাদৰে ব্যৱস্থা কৰিছোঁ যে পাহাৰ বনাইছোঁ মই ৰোপৱে কাম কৰিব বিচাৰিছোঁ মানে প্ৰথম আহক মানুহখিনি এইটো চাবৰ কাৰণে তাৰপিছত মই কি দেখাব লাগে মই দেখাম মোৰ মতে দেখাম মানে আহক প্ৰথমে পৰ্যটনৰ হেৰি লৈ আহক নিজৰ হেৰি মানে অলপ এণ্টাৰটেইনমেণ্টৰ কাৰণে আহক কিন্তু যাৰ পৰা ওলাই যাব নহয় তেতিয়া এটা কৃষি বা কৃষকৰ প্ৰতি ভাল মনোভাৱ লৈ ওলাই যাব তাৰ মাজৰ পৰা কিছুমানে কৰিব আৰু কৃষি মানে অকল ধান খেতি নহয় আমি বুজাই কৃষি মানে অকল মাছ খেতি নহয় কুঁহিয়াৰ খেতিৰ পৰা অমিতা একদম মানে যাক মানে কি ধৰি লওক যাৰ সপোন 50,000 টকা মাহত উপাৰ্জন কৰা বা 1,00,000 টকা সৰুকে কৃষি বা আৰম্ভ কৰি দিলে হয় এতিয়া এতিয়া এনেকৈ বহুত ব্যৱস্থা আহি গৈছে দেখিলে তো সেইটোৰ লগতে আমি এইকাৰণে আচলতে পাহাৰ আৰু এটা তৃতীয়খন পাহাৰ বনাম এইখন পাহাৰত মোৰ কিছু ভুল হৈছে কাৰণ মই অভিজ্ঞতা নাছিল এতিয়া পুৰা অভিজ্ঞতা পুষ্ট হৈছে দ্বিতীয়খন পাহাৰ বনাম য'ত আমি ৰোপৱে তেতিয়া আমি সংযোজন কৰিম ৰোপৱে থাকিব দুখন অৰ্থাৎ গাঁওখন মই দেখাব বিচাৰিছোঁ ওপৰৰ পৰা চাওক বিহংগম দৃষ্টিৰে মোৰ গাঁওখন চাওক তেতিয়া বুজিব গাঁওখন আপুনি ড্ৰোন এটাৰে উৰাই ফেলে চালে আপুনি গাঁও যিটো দৃষ্টি পাব সেইটো মানে শ্ল' মোমেণ্টত কম খৰচেই ড্ৰোন হেৰি হ'ব মানে ৰূপে হ'ব বহুত মানে কমাৰ্চিয়েল ৰূপে নহয় দুই চাৰিজন ফুৰিব যাব লাহে লাহে বা চাহ মোট মোট বোলে আধা ঘণ্টা এঘণ্টা ওপৰত থাকিল ওপঙি থাকিল গাঁওখন দেখক গাঁৱৰ গ্ৰাম্য পৰ্যটনটো দেখক কৃষি পৰ্যটনটো চাওক গাঁৱৰ মানুহৰ সহজ সৰল জীৱনখিনি চাওক তো এইবিলাক মোৰ সপোন কিছুমানে হয়তো পাগলামী বুলি কয় পাগলামী হ'লেও প্ৰকৃতিক ভাল পাওঁ হাতীৰ প্ৰকৃতিৰ ওপৰত কাম কৰিছোঁ গাঁওখন ভাল পাওঁ আৰু নিজৰ ঠাইখিনিৰ পৰিচয় এটা সুকীয়া পৰিচয় দিয়াৰ কাৰণে যিটো এটা অদম্য হেঁপাহ আছিল সেইটোত কিছু আগবাঢ়ি গৈছো কিছু সফল হোৱা যেন লাগে ভালো লাগে এইকাৰণে এয়া আছিল তপন দত্ত বৰুৱা নিজৰ গাঁওখনক ভাল পোৱা এজন মানুহ উচ্চ শিক্ষিত তেখেত আৰু উচ্চ শিক্ষিত মানুহজনে আচলতে নিজ নিজ গাঁৱতে থাকি এক গ্ৰাম্য অৰ্থনীতিক টনকিয়াল কৰাৰ ক্ষেত্ৰত গ্ৰাম্য অৰ্থনীতিত আন দহজনক ইয়াৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আন দহজনক নিজৰ গাঁওখন দেখাবলৈ আৰু নিজে এখন পাহাৰ গঢ়ি তুলিছে তেওঁৰ পূৰ্ব পৰিকল্পনা আছিল এইখন আৰু ইয়াৰ পাছত তেওঁ ৰোপৱে বনাব ইয়াত আৰু এখন পাহাৰ বনাব আৰু ওপৰেৰে তেওঁ নিজৰ গাঁওখন দহজনক দেখুওৱাৰ যিটো পৰিকল্পনা সঁচাকৈ অতুলনীয় এয়া আছিল তপন দত্ত বৰুৱাৰ মনৰ কথা তপন দত্ত বৰুৱাৰ পাহাৰখনো আমি দেখালোঁ আৰু এই পাহাৰখন উচ্চতা কিমান বৰ্তমান যেতিয়া বনাইছিলোঁ তেতিয়া 1,500 ফুট আছিল হয় তো লাহে লাহে মাটিৰে বনোৱাটো পাহাৰ তো অলপ হেৰি গৈছে আৰু এবাৰ এবাৰ বনাব লগা আছিল যদি আৰু ক'ৰবাত 15-20 লাখ টকা হেৰি হৈ যায় মানে এইটো মাছৰ পইচা ৰাহি হ'ব লাগিব যেতিয়া মাছৰ দাম বেছি যাব সেই পইচাই ইয়াত ইনভেষ্ট কৰিম আৰু প্ৰফিটটো মই খাব লগা হ'লে খাই লৈ পেলাই অতিৰিক্ত পুঁজি যাতে মই বেলেগ চৰ্চত নাযায় পেলাই এইবিলাক মানে হেৰিত যাব এইবাৰ আৰু দ্বিতীয়খন পাৰ আমি বাজেট লৈছোঁ প্ৰায় 25-30 লাখ টকাৰ ভিতৰত কাৰণ সেইখন হ'ব যিটোৰ পৰা অভিজ্ঞতা আহিল মেইন পুঁজি এটা আহিল অভিজ্ঞতাটো আহিল তো এইখন এবাৰ বনালে এইবাৰ ঠিকে থাকিব কাৰণ অভিজ্ঞতা অবিহনে 14 লাখ টকা খৰচ কৰিলোঁ এতিয়া কিছু অভিজ্ঞতা আহিলতো গতিকে খৰচটো কিছু কমি যাব এইবাৰ আমি অনতিপলমে আৰম্ভ কৰিম দ্বিতীয়খন পাহাৰ এয়া আছিল তপন দত্ত বৰুৱাৰ মনৰ কথা দ্বিতীয়খন পাহাৰৰ কথাও তেওঁ ক'লে গতিকে এইদৰে আচলতে গ্ৰাম্য অৰ্থনীতিত তপন দত্ত বৰুৱাই এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে নলবাৰীত আচলতে পাহাৰ নাই আচলতে কিন্তু পাহাৰ নথকা নলবাৰীত মানুহে বনোৱা এখন পাহাৰ আছে এয়াই গৌৰৱৰ কথা